পেষ্ট্ৰি খোৱা চক্ৰত মানে পিছফালে হাত দে ভালকে, তাৰপিছত 1 2 3 গো আজি আমি ফুড চেলেঞ্জ কৰিব লৈছোঁ আৰু ইয়াতে এটা টুইষ্ট আছে আৰু টুইষ্টটো আমি আজি নো হেণ্ড ফুড চেলেঞ্জ কৰিম যিটো আমি আমি হাত নোহোৱাকৈ আমি চেলেঞ্জটো কৰিম যেনেকৈ হাতটো লাইক আমি পিছফালে থৈ কিনে আমি চেলেঞ্জ কৰিম আৰু যোনে আজি হাৰিব তাক দিয়া হ'ব পানিছমেণ্ট আৰু পানিছমেণ্টো হ'ল গ্ৰীণ চিলিজ খাব লাগিব যোনে হাৰে সেইটোৱে পানিছমেণ্ট আমাৰ পানিছমেণ্ট হ'ব আজি আৰু ইয়াতে আমাৰ তিনিটা ৰাউণ্ড থাকিব য'ত আমাৰ তিনিটা বেলেগ বেলেগ আইটেম থাকিব আৰু আমি এইটো খাই কমপ্লিট কৰিব লাগিব চ' আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ এতিয়া চ' আমি ইয়াতে আমাৰ প্লেটত লৈ লৈছোঁ কণী বইল এগ্স দেখিব পাৰিছে নাই পৰা নাজানো ভালকৈ চ' আমি চেলেঞ্জটো ষ্টাৰ্ট কৰোঁ চ' আমি চেলেঞ্জটো ষ্টাৰ্ট কৰোঁ তেন্তে বলক এইটো পিছত Okay, so, ready? 1, 2, 3, go. My bar. Aste aste. মই জুবি গ'লো হাৰি গ'লো মানে মোৰ অকল এটা থাকি গ'ল হাফ মানে সেই কাৰণে মই আজি হাৰিলোঁ একো নাই বাকীকেইটা আছে এইকেইটা কমপ্লিট কৰিব কিনে চাম বাকী আৰু দুটা ৰাউণ্ড আছে এইটোতো ফাৰ্ষ্ট ৰাউণ্ড হৈ গ'ল আৰু যি দুটা ৰাউণ্ড আছে সেইকেইটাত চাগে মই জিকিও যাব পাৰোঁ কোনে জানে সেইটো হয় চ' তেন্তে আমি ছেকেণ্ড ৰাউণ্ডটো ষ্টাৰ্ট ছেকেণ্ড ৰাউণ্ডৰ কাৰণে লৈছোঁ আমি মেগী নুডলছ চ' এইটো আমাৰ ছেকেণ্ড ৰাউণ্ড হয় আৰু আমি আকৌ হাতটো পিছফালে এনেকৈ ফ'ল্ড কৰি কিনে কিনে খাম চ' চেলেঞ্জটো ষ্টাৰ্ট কৰোঁ চ' ৰেডি 1, 2, 3 গ' মানে বেছি হৈছে মানে বেছি পাৰা নাই মেগীটো ইমান মেচি হৈ গৈছে নাই বাবা এবাৰ ইমানটো দেখি আছে তাৰ যে ইমান আছে জিকা চাকৰি সিমান দিয়ে আৰু
কৰা দিগজা হৈ গ'ল মোৰ কমপ্লিট কৰি দিম ছেকেণ্ড ৰাউণ্ডটো মই জিকিলোঁ আপোনালোকে হয়তো চাগে হয়তো কেমেৰাত চাগে ইমান ভালকৈ স্পষ্টকৈ বুজা নাই কিন্তু একদম মেছি হৈ গৈছে ইফালে ইফালে গোটেই মোৰ নাকে চাকে চবতে লাগিছে মাগে হৈ গ'ল খালোঁ মই এতিয়া গতিকে ছেকেণ্ড ৰাউণ্ডটো যদি মই জিকিছোঁ তো উইনাৰ বুলিও ময়ে ক'ব লাগিব ময়ো জিকিব পাৰোঁ ঠিক নাই ন থাৰ্ড ৰাউণ্ডটো থাৰ্ড ৰাউণ্ড জিকিলেওতো মই দুটাটো জিকিছোঁৱেই ন দুটা ৰাউণ্ড তো এতিয়া এটা ৰাউণ্ড থাকিল বাট তথাপিতো আমি আৰু যিহেতু কৈছিলোঁৱেই তিনিটা ৰাউণ্ড ৰাখিম বুলি তো আমি তিনিটা ৰাউণ্ডটো আমি কণ্টিনিউ কৰিম যদিও তাই হাৰি আছে হয়নে ঠিক আছে চ' এতিয়া আমি আহিছোঁ থাৰ্ড এণ্ড লাষ্ট ৰাউণ্ড লৈ পেলাই যোনটো আমি এতিয়া বাটাৰ স্কচ পেষ্ট্ৰি লৈ আহিছোঁ দুটাই এতিয়া এইটো চাওঁ কোনে জিকিব পাৰে মই ৰেচিপি মইতো উইনাৰ হয় তথাপিও এতিয়া তাই বা এইটো খাব খাই চেছ কৰিব পাৰে নে নোৱাৰে চ' লেটছ চি মই হাৰিলোঁ তাই জিকিলে তথাপিও এইটো ৰাউণ্ড যদি কমপ্লিট কৰিব পাৰোঁ কি কোনে জানে তেন্তে ষ্টাৰ্ট কৰোঁ চ' পাৰি ওৱান টু আৰু পিছফালে হাতখন কোনে ৰাখিব পেষ্ট্ৰি খোৱাৰ চক্ৰত মানে পিছফালে হাত দে ভালকে বহুত টেষ্টি হয় কেকটো ন সেটিও কৰিছো নেকি ইমান জলে জলে খাইছো যে কমপ্লিট আৰু তাই আকৌ তাই ৰৈ গ'ল মোক কেক থাকি গ'ল মানে কমপ্লিট নহ'ল গতিকে এতিয়া আপোনালোকেতো গম পাইছে মই উইনাৰ হ'লোঁ ফাৰ্ষ্ট ৰাউণ্ড ছেকেণ্ড ৰাউণ্ড থাৰ্ড ৰাউণ্ড ময়ে জিকিলোঁ আৰু এতিয়া পানিছমেণ্টটো তাই পাব আৰু পানিছমেণ্টটো আছিলে কি গ্ৰীণ চিলি খাব লাগিব এতিয়া মই তাকো কেনে আৰু মই তাইক হেল্প হ'বৰ কাৰণে এটা বস্তু দিছোঁ কি গ্ৰীণ চিলিৰ লগত তাই যাতে চল্টো ল'ব পাৰে মানে পানিছমেণ্টটো মই তাই অকণমান টেষ্ট পাব খাই পেলাই সুধাকৈ খাব দিয়া নাই আৰু ময়ো মই পানিছমেণ্টটো কমপ্লিট কৰিবৰ কাৰণে অলপ নিমখ এড কৰি লওঁ দেখা দে জলকীয়া আছে ৰেড চিলিও আছে গ্ৰীণ কিন্তু মই ৰেড চিলি নাখাওঁ পানিছমেণ্টটো দিয়াৰ টাইমতটো কৈছিলে তাই যে ৰেড চিলিয়ে খাব লাগিব কিন্তু মই মানে গ্ৰীণ চিলি কৰি লৈছোঁ হ'ব বাৰু কিবা এটা চিলি খালেই হ'ল খাই এতিয়া বহুত বেয়া পাওঁ মানে এনেকৈ মই কেতিয়াও কেঁচা জলকীয়া মানে উঠাই উঠাই মই কেতিয়াও জলকীয়া খোৱা নাই মানে কেনেকুৱা ফিল কৰি আছে এতিয়া ভাল লাগিছে কেনেকুৱা আৱাজ আহিছে ঠাণ্ডা লাগিছে মই খালোঁ চাওক আধা খাই দিলোঁ আমি নাখাওঁ কমপ্লিটলি বহুত জ্বলা আছে কি অৱস্থা হৈ গৈছে আজি যদি জিকিলে হয় তাই আজি খাবলগীয়া নহ'ল নহয় মই খালোঁ হয়তো তাইৰ জেগাত মই থাকিলোঁ হয় কিন্তু এতিয়া চাওক উপায় নাই গতিকে
এতিয়া মই মানে চেলেঞ্জটো কমপ্লিট নহ'ব পাৰে, কিন্তু মই জলকীয়াটো খাইছোঁ, কিন্তু বহুত বেছি জ্বলা হয়। এয়া চাওক, চকু পানী ওলাই গৈছে, মোৰ গৰম লাগি গৈছে। নাই হ'ব, এইখিনি খালেও হ'ব বাৰু, কথা নাই, পানিছমেণ্টটো পানিছমেণ্টেই হয়। অলপ হ'লেও গোটেইটো হ'লেও খাইছেতো, গোটেই কথা। আৰু বহুত বেছি জ্বলা অৱস্থা বেয়া হৈ গৈছে, চাওকচোন এবাৰ। যদি অলপো ভাল পালে তেতিয়াহ'লে আমাক লাইক কৰিব, চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব, আৰু প্লিজ বেল আইকনটো প্ৰেছ কৰিব যাতে আমি যি পোষ্ট কৰোঁ আপোনালোকৰ তাত ন'টিফিকেশ্যন যায়। চি ইউ গাইজ ছুন ইন আৱাৰ নেক্সট ভিডিঅ'।